জয় হিন্দ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰবি সাহাব। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই অলপ বেলেগ টপিকৰ ওপৰত ভিডিঅ'টো লৈ আহিছোঁ। বন্ধুসকল, আমাৰ ভাতৃ সদৃশ মানে জিন্তু শৰ্মা এখেতে নলবাৰী জিলাত মানে খলকনিৰ সৃষ্টি কৰিছে ভিডিঅ' বনাই, মানে শ্বৰ্ট ফিল্ম বনাই। মানে ইতিমধ্যে যেন হৈ গৈছে মানে মাজুলীৰ ফেৰী দুৰ্ঘটনা, সেইটো টপিকক লৈ কিনে ভিডিঅ' বনাই বহুত মানে পপুলাৰিটি লাভ কৰিছে। আৰু ইয়াৰ উপৰিও ক'ভিডৰ ওপৰত ভিডিঅ' বনাই মানে শ্বৰ্ট ফিল্ম বনাই বহুত মানে নলবাৰী জিলাৰ দৰ্শকসকলৰ মন জয় কৰিছে। গতিকে সেই উদ্দেশ্যে ইয়াৰ উপৰিও এখেতে মানে এটা এপছ আছে, এপছ বিশেষ কৰি থাম্বনেইলৰ ফটোখন চাই যিহেতুকে ভিডিঅ'টোত প্ৰৱেশ কৰিছে আপুনি, গতিকে মই কৈ আছোঁ এটা এপছ আছে। সেই এপছৰ পৰা ইয়াৰ উপৰিও এখেতে মানে 41,000 টকা ইনকাম কৰিছে ৰেফাৰ কৰি। গতিকে ভিডিঅ'টোৰ দ্বাৰাই মই এইটোৱে দিম যাতে আপোনালোকেও কিবা অলপ ইনকাম কৰিব পাৰে। গতিকে বিশেষ একো ক'বলগীয়া নাই। এখেতে নলবাৰী জিলাত মানে বহুত মানে মই মোৰ ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দি দিম। ইতিমধ্যে মাজুলীত যিখন ফেৰী দুৰ্ঘটনা হৈছে তাক লৈ কিনে এখন ৰহস্যময় মানে একদম মজা ভিডিঅ' এটা বনাইছে। আপোনালোকে মোৰ ডিছক্ৰিপশ্যনত মানে লিংক দিয়া থাকিব, তাত ক্লিক কৰি ভিডিঅ'টো চাব, চাই কেনে কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। বুজি পাইছে? ইয়াৰ উপৰিও এখেতে অলপ চমু পৰিচয় মানে এখেতে কি কৰি আছে বৰ্তমান, কেনেকৈ ইনকাম কৰিছে পইচাটো ৰেফাৰ কৰি। গতিকে চাওক। হয়, নমস্কাৰ, মই জিন্তু শৰ্মা। এই এপছটোৰ জৰিয়তে মই 41,000 টকা কমাবলৈ সক্ষম হ'লোঁ। চ' আপোনালোকেও এই এপছটো ইউজ কৰক, নিশ্চয় টকা ইনকাম কৰিব পাৰিব। হয়, ইয়াৰ উপৰিও মজা ভিডিঅ' বনায়। গতিকে ডিছক্ৰিপশ্যনত লিংক আছে, সেই লিংকটো দিয়া থাকিব, আপোনালোকে ভিডিঅ'বোৰ চাব। আৰু ইয়াৰ ভিডিঅ'বোৰ আপডেট পাবলৈ বেলেগ এটা চেনেলৰ লিংক দিয়া থাকিব, সেই চেনেলটোতো একবাৰ ভিজিট কৰি চাব। একদম নলবাৰী চেনেল হয়, আপোনালোকে মানে চাবই আৰু। গতিকে মই ইয়াত এপছটো কেনেকৈ খুলিব লাগে, কেনেকৈ ইনকাম কৰিব, কেনেকৈ উইথড্ৰ কৰিব সম্পূৰ্ণৰূপে দেখুৱাই দিম। তে আহক চাওক কিমান টকা ইনকাম হৈছে এইটো এপ্লিকেশ্যনৰ পৰা, মানে এপৰ পৰা ৰেফাৰ। এতিয়া বন্ধুসকল ৰেফাৰৰ আৰ্নিংটো আৰু বাঢ়ি গৈছে। আগতে 500 টকা এজন মানুহৰ পৰা পোৱা গৈছিলে। গতিকে মই 3-4জন মানুহক ৰেফাৰ কৰিছোঁ। গতিকে মই দেখুৱাই দিম এতিয়া মোৰ এপটো অ'পেন কৰি কিনে। গতিকে ভিডিঅ'টো অৱশ্যে চাব। সেইটো এপ্লিকেশ্যনৰ নাম হৈছে বন্ধুসকল আপষ্টক্স। এইটো এপৰ মানে ৰেফাৰেল লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। সেই লিংকৰ পৰা যদি আপোনালোকে ডাউনলোড কৰে, তেতিয়াহ'লে আপোনালোকে মানে আপুনি যিটো এপছটো ছাকচেছফুলি যদি আপুনি অ'পেন কৰে, মানে নাম চাম দি কিনে ছাকচেছফুলি যদি অ'পেন কৰিব পাৰে, আপোনাৰ যদি ID এপ্ৰুভ হৈ যায়, তেতিয়া আপুনি আপোনাৰ ৱালেটত আমাৰ তৰফৰ পৰা 200 টকা অট'মেটিকেলি ৰিচিভ কৰিব। গতিকে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ ডিছক্ৰিপশ্যনত থকা লিংকৰ পৰাই আপোনালোকে আপষ্টক্সটো ডাউনলোড দি কিনে মানে খুলিব। গতিকে আপোনালোকে ডাইৰেক্ট ৱালেটত আপোনালোকে 200 টকা পাই যাব। তাৰপিছত মই এতিয়া দেখুৱাই দিম মোৰ আৰ্নিংছ কিমান হৈছে এই এপটোৰ পৰাই। গতিকে বহুত ইনকাম কৰি আছে। গতিকে আপোনালোকক কওঁ আপুনিও ইনকাম কৰক। গতিকে এইটো হোম পেজত আহি কিনে মই মোৰ প্ৰফাইলত যাম। প্ৰফাইলত যাই কিনে ইয়াতে দেখা পাইছে ৰেফাৰ এণ্ড আৰ্ন, ইয়াতে যাব আপোনালোকে। ইয়াতে যাৱাৰ লগে লগে আপোনালোকে ওপৰৰ পিনে দেখা পাব যে ইয়াতে শ্বেয়াৰ এ বেটাৰ ৱেট অফ ট্ৰেডিং এণ্ড ইয়ান 1200 অন এভৰি ছাকচেছফুল ৰিফাৰেল। মানে আপুনি যদি কাৰোবাক ৰেফাৰ কৰে, এইটো আপুনি লগ ইন কৰি কেনে মানে আপুনি ID বনাই কেনে আপুনি যদি বেলেগক খুলি দিয়ে, তেতিয়াহ'লে আপোনালোকে 1200 টকা পাব। 1200 টকা কেনেকৈ পাব? বেলেগক খুলি দিয়াৰ বিনিময়ত আপোনালোকে 800 টকা পাব। আৰু তেখেতে যদি 100 টকা বা 20 টকামান ট্ৰেড কৰে, তেতিয়া আপোনালোকে 400 টকা পাব। গতিকে মই কিমান টকা ইনকাম কৰিছোঁ আৰু উইথড্ৰটো মই কেনেকৈ কৰিছোঁ আপোনালোকে দেখুৱাই দিওঁ। ইউৰ আৰ্নিং এণ্ড ৰিফাৰেলছত ক্লিক কৰি দিব। কৰাৰ পিছত আপোনালোকে অলপমান মানে আহি যাব মোৰ আৰ্নিংছ। মই বন্ধুসকল 3টা মানে ছাকচেছফুলি ৰেফাৰ কৰিছোঁ। 3জন মানুহক ছাকচেছফুলি ৰেফাৰ কৰিছোঁ। দেখা পাইছে 400, 400, 400, 800 আৰু 2400 টকা হৈছে। ভিউ হিষ্টৰী মই উইথড্ৰ কৰিছোঁ একবাৰ 11/10/2021 তাৰিখে মই উইথড্ৰ কৰিছোঁ 1600 আৰু 13/10/2021 তাৰিখে মই উইথড্ৰ কৰিছোঁ 800 টকা। গতিকে দেখা পাইছে ইনকাম। গতিকে আপোনালোকক কওঁ যে আপোনালোকে এপছৰ দ্বাৰা ৰিফাৰ কৰি কেনে ধামাকা ইনকাম কৰিব পাৰে। বহুত মানুহে ল'ৰা ছোৱালী মানে ইনকাম কৰি আছে। গতিকে আপোনালোকেও ইনকাম কৰক। বুজি পাইছে? ভিডিঅ'টো এই পৰ্যন্ত আছিল। আমাৰ ডেছক্ৰিপশ্যনত আপষ্টকৰ লিংকটো দিয়া থাকিব, তাৰ পৰা ডাউনলোড কৰিলে আপোনালোকে 200 টকা কেছবেক পাব। গতিকে দেৰি নকৰিব, আজিয়ে খুলি পেলাওক আপষ্টক একাউণ্ট। ধন্যবাদ।